Hey guys, কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে সো পলম নকৰি বলক আজিৰ ভিডিওটো কন্টিনিউ কৰো ফ্যাক্ট নাম্বাৰ 5 পাৰ্লেজি আমাৰ প্ৰায় সকলোৰে পৰিচিত নাম আৰু আমি প্ৰায় সকলোৱে পাৰ্লেজি বিস্কুট খাই ভাল পাওঁ কিন্তু আপোনালোকে জানেনে পাৰ্লেজি বিস্কুটত যি সৰু ছোৱালীজনীৰ ফটো থাকে সেই ছোৱালীজনী কোন হয় আপোনালোকে হয়তো ভাবিব এইজন এজনী আসল ছোৱালী কিন্তু এতিয়ালৈ প্ৰায় সকলোৱে ভাবিছিল যে এইজনী হল নিৰু দেশপাণ্ডে কিন্তু এগুলোটো সঁচা নহয় এই পাৰ্লেজি বিস্কুটৰ ওপৰত থকা সেই ছোৱালীজনী কোনো আসল ছোৱালী নহয় মদনলাল দয়াই 1960 চনত নিজৰ ভাবশৈলীৰে অকা এখন ছবিহে ফ্যাক্ট নাম্বাৰ 4 উৰাজাহাজ এখন যেতিয়া চলাই তেতিয়া উৰাজাহাজখনত দুজন পাইলট থাকে এজন হল কেপ্টেইন আন এজন হল ফাৰ্ষ্ট অফিচাৰ আপোনালোকে জানেনে উৰাজাহাজখন চলাৰ আগতে সেই দুজন পাইলটক একে ধৰণৰ খাদ্য খাবলৈ দিয়া নহয় কিয়নো যদি উৰাজাহাজ ওপৰত চলি থকাৰ সময়ত এজনৰ শৰীৰ বেয়া হয় তেতিয়া যাতে অন্য এজনে উৰাজাহাজখন মানে নিজৰ কন্ট্ৰোল কৰি ভালকৈ ল্যান্ডিং কৰিব পাৰে ফ্যাক্ট নাম্বাৰ 3 ফ্ৰিজৰ দৰ্জাখন কিয় ম্যাগনেটিক হয় আপোনালোকে গম পায়নে ফ্ৰিজ এখনৰ দৰ্জা এই কাৰণে ম্যাগনেটিক হয় যাতে এখন দুয়োফালৰ পৰা মানে ভিতৰৰ পৰা খুলিব পাৰি আৰু বাহিৰৰ পৰা খুলিব পাৰি কিন্তু 1956 চনৰ আগলৈকে এই ফ্ৰিজৰ দৰ্জাবোৰ ম্যাগনেটিক নাছিল তেতিয়া সেই ফ্ৰিজবোৰত বাহিৰত এডাল হ্যান্ডেল আছিল যৰ পৰা কেৱল বাহিৰৰ পৰাই ফ্ৰিজখন খুলিব পৰা গৈছিল কিন্তু 1956 চনৰ আগত সৰু লৰা ছোৱালী বিলাকে ফ্ৰিজত যদি সোমাই যায় নজনাকৈ ভুলতে ভিতৰৰ পৰা কেতিয়াও দৰ্জাখন খুলিব পৰা নাছিল সেই কাৰণে নজনাতে বহু সৰু লৰা ছোৱালীৰ মৃত্যু হৈছিল এই কাৰণে ফ্ৰিজৰ পিছত দৰ্জাবোৰ ম্যাগনেটিক কৰি দিয়া হল আপুনি এই কথাটো আগতে গম পাইছিল নে নিশ্চয় তলত কমেন্ট কৰি জনাব ফ্যাক্ট নাম্বাৰ 2 গ্ৰীণ মাংকি এই শব্দটো শুনাৰ পিছত আপোনাৰ মনলৈ কি আহিছে আপোনালোকে হয়তো ভাবিছে কোনোবা এটা প্ৰজাতি বান্দৰৰ নাম নহয় এইটো হল এটা ঘোঁৰাৰ প্ৰজাতিৰ নাম এই ঘোঁৰাটো ইমান ৰেয়াৰ যে ইয়াৰ মূল্য আমেৰিকাৰ ইউএছ ডলাৰত 16 মিলিয়ন ইউএছ ডলাৰতকৈ বেছি আপোনালোকে এই কথাটো আগতে গম পাইছিল নে ফ্যাক্ট নাম্বাৰ 1 আমি বাস কৰা এই মহাদেশখনৰ নাম হল এছিয়া মহাদেশ এই এছিয়া মহাদেশখন ইউৰোপ মহাদেশতকৈ প্ৰায় দুগুণ ডাঙৰ এই এছিয়া মহাদেশখন ইমানে ডাঙৰ যে ইয়াত 11টা বেলেগ টাইম জোন আছে সো আজিৰ এই ভিডিওটোত এইখিনিয়ে যদি ভিডিওটো চাই ভাল লাগিল নিশ্চয় ভিডিওটো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেন্ডছ আপোনাৰ ফ্যামিলি মেম্বাৰৰ লগত শেয়াৰ কৰিব আৰু তলত কমেন্ট কৰি জনাব কোন কেটা ফ্যাক্ট জানি আপোনাৰ ভাল লাগিল আৰু প্ৰথমবাৰৰ কাৰণে যদি আমাৰ এই চেনেলটো ভিজিট কৰিছে সো প্লিজ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব তো আকৌ লগ পাম এটা নতুন ভিডিওৰ লগত নতুন টপিকৰ লগত তেতিয়ালৈ বাই বাই